ভাগ্য আৰু মিছাৰ ওপৰত যিমানেই আপুনি আশা কৰিব সিমানেই ভাগ্য আৰু মিছাই আপোনাক বেছি হতাশ কৰিব আৰু যদি আপুনি কৰ্ম আৰু সত্যৰ ওপৰত ভৰসা কৰে দেখিব ইয়াৰ ফলাফল সদায় আশা কৰাতকৈ বেছি পাব মৃত্যুৰ পৰা বাচিব পাৰি বুলি জানেনে ইয়াৰ এটা ভাল উপায় হৈছে সেইটো হ'ল আপুনি সদায় আনৰ হৃদয়ত জীয়াই থাকিবলৈ শিকক অন্তিষ্টিক্ৰিয়া শ্মশান মাথো এটা এটা শব্দ মনত ৰাখিব এজন মানুহ তেতিয়া নাইকিয়া হৈ পৰে যেতিয়া সেইজনক মনত পেলাবলৈ কোনো নাথাকে আপোনাৰ চিন্তাধাৰাবোৰ এনেকুৱা কৰিবলৈ চেষ্টা কৰক যাতে কোনোবাই আপোনাৰ চিন্তাধাৰাৰ ওপৰত আলোচনা কৰিবলগা হয় এখন বিশাল সাগৰ হৈনো কি লাভ যদি হ'ব বিচাৰে এটা সৰু পুখুৰী হওক য'ত বাঘসিংহ মূৰ তল কৰি পানী খাব পাৰে প্ৰকৃত বন্ধুৰ তিনিটা বৈশিষ্ট এক আপোনাৰ লগত হ'ব পৰা বেয়াটো বাধা দিয়াত আপোনাক সহায় কৰে দুই আপুনি কৰা ভালবোৰৰ লগত কৰে তিনি আপোনাৰ বিপদৰ সময়ত আপোনাক এৰি থৈ নাযায় এটা কথা মনত ৰাখিব কোনো এটা সু সম্পৰ্কত যেতিয়া এজনৰ ভাল লগাবিলাক আনজনৰ বাবে আমনিদায়ক বা বুজা হ'বলৈ আৰম্ভ কৰে আৰু তেতিয়াৰ পৰাই সম্পৰ্কটো শেষ হ'বলৈ আৰম্ভ কৰে নিজৰ পত্নীক যদি স্বামীগৰাকীয়ে সহায় কৰে তেতিয়া আমাৰ সমাজত বহুতে কোৱা শুনা যায় ঘৈণীয়েকৰ তলত চলা এটা মানুহ বুলি কিন্তু প্ৰকৃততে হয়নে কেতিয়াও নহয় পত্নীক সন্মান কৰা বা সহায় কৰা স্বামী কেতিয়াও নাৰীৰ দাস নহয় সেইজন পুৰুষ এগৰাকী এনে মাতৃৰ সন্তান যি নিজৰ সন্তানক নাৰীক সন্মান কৰিবলৈ শিকাইছিল জীৱনত যদি কোনো সংগ্ৰাম নাই তেন্তে জীয়াই থকাটো অৰ্থহীন আমি যদি নিজৰ চকুশালৰ ওপৰত হাত থৈ কওঁ যে সকলোবোৰ অন্ধকাৰ তেন্তে সঁচাকৈ অন্ধকাৰ হ'ব জানো হাত দুখন পৃথক কৰিলেহে পোহৰ দেখা পাবলৈ আৰম্ভ কৰিব এটা কথা মনত ৰাখিব বিফলতাই হৈছে জীৱনৰ সৌন্দৰ্য জীৱনত যদি কোনো সংগ্ৰাম নাই তেন্তে জীয়াই থকাটো একেবাৰে অৰ্থহীন বিফলতা কেতিয়াও বহুত ভয়ানক নহয় যে আমি বিফলতাক দূৰ কৰিব নোৱাৰিম গতিকে বিফলতাৰ চিন্তা নকৰিব সেইবোৰ একেবাৰে স্বাভাৱিক কথা নিজৰ কৰ্মক নিজৰ আদৰ্শক সন্মুখত ৰাখি আগুৱাই যাবলৈ চেষ্টা কৰক হাজাৰ বাৰ বিফল হ'লেও আকৌ এবাৰ চেষ্টা কৰক আপোনাৰ দুৰ্বলতাবোৰ দূৰ কৰিবলৈ হ'লে আপুনি আপোনাৰ দুৰ্বলতাবোৰৰ কথা চিন্তা কৰি থাকিলে নহ'ব আপুনি আপোনাৰ শক্তি তথা সবল দিশবোৰৰ কথা চিন্তা কৰক আমাৰ জীৱনৰ আটাইতকৈ ডাঙৰ চালিকা শক্তি আমাৰ আত্মবিশ্বাস এটা কথা মনত ৰাখিব শক্তি হৈছে জীৱন আৰু দুৰ্বলতা হৈছে মৃত্যু মনটোক শান্ত কৰি ৰাখিবলৈ কেইটামান সাধাৰণ টিপছ ক্ষমা কৰিবলৈ শিকক আৰু কিছুমান কথা পাহৰি যাবলৈ চেষ্টা কৰক স্বীকৃতিৰ বাবে কেতিয়াও হাহাকাৰ নকৰিব ভালদৰে কামবোৰ নুবুজাকৈ কাৰো কামত হস্তক্ষেপ নকৰিব পৰিৱেশৰ লগত নিজকে সাপ খুৱাবলৈ চেষ্টা কৰক হিংসা কৰাৰ পৰা বিৰত থাকিব আৰু আনৰ ভাল কামৰ বাবে প্ৰশংসা কৰিবলৈ শিকক সিমানখিনি কামহে হাতত লওক যিমানখিনি কাম কৰিব পৰাৰ ক্ষমতা আপোনাৰ আছে পিছত অনুশোচনা কৰিবলগীয়া হ'ব পৰা কাম কৰাৰ পৰা বিৰত থাকক আপোনাৰ মন মগজুক শালী হৈ থাকিবলৈ নিদিব আৰু নিজকে ব্যস্ত ৰাখক দৈনিক ধ্যান কৰিবলৈ শিকক আৰু দিনটোত কৰা কামবোৰ বিশ্লেষণ কৰক